নমস্কাৰ সকল, মই মধুস্মিতা। মধুস্মিতা কিচেনৰ অন্য এটা সুন্দৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাইছিলোঁ একাপ পিঠাগুড়িৰে খুব সহজতে বনাব পৰা এটা ৰেচিপি। শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে এই ৰেচিপিটো খুবেই ভাল পাব। যদি বনোৱা নাই, এবাৰ বনাই চাবচোন। চাওক দেখিবলৈকে কিমান সুন্দৰ হৈছে। যদি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি ল'ব বুলি আশা কৰিলোঁ। এতিয়া মই ৰেচিপিটো বনাবৰ বাবে এই হেতাখনেৰে দুহেটা পিঠাগুড়ি লৈ লৈছোঁ। মই শুকান পিঠাগুড়ি লৈছোঁ। এয়া মই জোখমতে অকণমান নিমখ দিলোঁ আৰু এচামুচ গোটা জিৰা দিছোঁ। জিৰা দিলে গোন্ধটো ভাল লাগে আৰু জিৰাই আমাৰ হজমী শক্তি বৃদ্ধিটো সহায় কৰে। আৰু এতিয়া মই ঠাণ্ডা পানী অলপ দি এনেদৰে সানি লৈছোঁ। পানী মই আকৌ অলপ দিছোঁ, একেবাৰতে বেছিকৈ দি দিব নালাগে। এতিয়া মই আকৌ অলপ পানী দি এনেকৈ ভালদৰে সানি লৈছোঁ। যদি আপোনাৰ ওচৰত সময় থাকে, পিঠাগুড়িখিনি অলপ সময় তিয়াই ৰাখিব লাগে যদি শুকান পিঠাগুড়ি হয়। এয়া মই আৰু অলপ পানী দিছোঁ, আকৌ ভালদৰে ঘুলি লৈছোঁ। এই পিঠাখন বনাবলৈ পিঠাগুড়িখিনি অলপ পাতল হ'ব লাগে, তেতিয়া পিঠাখনো পাতল হয় আৰু খাবলৈও টেষ্টি হয়। এতিয়া মই এখন পেন পাতি লৈছোঁ গেছত। এতিয়া অকণমান মই ঘিউ মোহাৰি লৈছোঁ। যদি নন ষ্টিক হয় তেতিয়াহ'লে ঘিউ বা তেল দিয়াৰ প্ৰয়োজন নাথাকে। আপুনি যদি ঘিউ দিব নিবিচাৰে, অকণমান তেল দি ল'লেও হ'ব। এতিয়া মই হেতাখনে এহেতা এনেদৰে ঢালি দিলোঁ। চাওক লগালগ এই ফুটা ফুটা হৈ আহিলেই। এনেদৰে খাই খুবেই ভাল লাগে। আপোনাৰ ল'ৰা ছোৱালীক এবাৰ বনাই দিবচোন, খুবেই ভাল পাব। এয়া চাওক জালি জালি হৈ গৈছে। খুব কম সময়তে হোৱা ৰেচিপি, সেইবাবেহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। এতিয়া এই ঘোলখিনিতে মই অলপ পাচলি মিলাই আৰু বেলেগ ধৰণেৰে বনাম। তাৰ বাবে মই লৈছোঁ ধনিয়া অলপ, এটা জলকীয়া কুটি লৈছোঁ, গাজৰ লৈছোঁ, এয়া আলু লৈছোঁ, আলুখিনিও ৰুকি লৈছোঁ এনেদৰে, কেপচিকামখিনি সৰু সৰুকৈ কুটি লৈছোঁ আৰু এটা পিঁয়াজ সৰু সৰুকৈ কুটি লৈছোঁ। জলকীয়া যদি আৰু দিব বিচাৰে দিব পাৰে, যিহেতু মোৰ ল'ৰা ছোৱালীয়ে খাব, সেইবাবে মই অকণমানহে দিছোঁ জলকীয়া। আৰু শুকান জলকীয়াৰ গুড়ি দিওঁ বুলিলেও দিব পাৰে, লাল মিৰ্চ পাউডাৰো দিব পাৰে। ৰাতিপুৱাই এইখিনি খোৱাটো স্বাস্থ্যৰ বাবেও ভাল নহয়, সেইবাবে মই বেছি মছলা ব্যৱহাৰ কৰা নাই। মছলাৰ ভিতৰত মই অকল গোটা জিৰাহে ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি মই খুব ভালদৰে মিহলাই লৈছোঁ। মই বেছি পনীয়া হোৱাৰ বাবে দুচামুচ পিঠাগুড়ি আকৌ দি দিলোঁ। এতিয়া জোখমতে হালধি আৰু নিমখ দিছোঁ। নিমখ প্ৰথমতেও দিছিলোঁ, এতিয়া পাচলিখিনি দিলোঁ যিহেতু, সেইবাবে আৰু অকণমান নিমখ মিহলাই দিছোঁ। এতিয়া মই আকৌ সেই পেনখন পাতি লৈছোঁ, তাতে অকণমান ঘিউ মোহাৰি লৈছোঁ। এতিয়া গৰম হ'লত মই এনেকৈ ঢালি দিছোঁ। যদি আপোনাৰ ল'ৰা ছোৱালীয়েও পাচলি খাই বেয়া পায়, তেতিয়াহ'লে এনেদৰে বনাই দিবচোন, সিহঁতে গমেই নাপাব। যদি পিঠাগুড়ি দিবলৈ মন নকৰে, তেতিয়াহ'লে বেচনো দিব পাৰে, নহ'লে আটাও দিব পাৰে। যদি চুজি দিব বিচাৰে, চুজিও দিব পাৰে, কিন্তু চুজিখিনি অলপ আগতীয়াকৈ তিয়াই ৰাখিব লাগে। এয়া চাওক খুব সুন্দৰকৈ হৈ আহিলে। মই অকণমান ওপৰত ঘিউ সানি দিছোঁ, তেতিয়া বেছি ভাল পাব, টেষ্ট হয় তেতিয়া। এতিয়া মই আৰু এখন বনাই দেখাইছোঁ। আকৌ একেধৰণেৰে মই অকণমান ঘিউ সানি ল'লোঁ। এতিয়া এইখিনি মই ঢালি দিছোঁ, চাওকচোন খুবেই সহজ হয়। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ মতামত। চাওকচোন কিমান কম সময়ৰ ভিতৰতে আমাৰ ৰেচিপিটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই অমলেট দুটাও বনাই দিম, তেতিয়া অকণমানিকেইটাই খায়ো ভাল পাব। যদি অমলেট নবনায় তেতিয়াহ'লে চাটনি থাকিলেও দিব পাৰে, টমেট' চচো দিব পাৰে, তেনেদৰেও খাব পাৰি। সকলোৱে অমলেট বনাব জানেই, তথাপিও মই ভিডিঅ'টো বনাইছোঁ বাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ।
এয়া চাওক মোৰ আমলেট বনায়ো হৈ গ'ল। দেখিবলৈও খুবেই সুন্দৰ হৈছে। ল'ৰা ছোৱালীয়ে এনেকৈ সুন্দৰকৈ দিলে খায়ো খুবেই ভাল পায়। এয়া সিহঁতে খোৱাৰ ভিডিঅ'টো মই লগতে শ্বেয়াৰ কৰি দিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।